সকলোতকৈ ডাঙৰ খবৰ, বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক দিব ওলাইছোঁ। ডিব্ৰুগড়ৰ বিমানবন্দৰত লৈ অনা হৈছে ছজনকৈ, পাঞ্জাবৰ পৰা অনা হৈছে ছজনকৈ খালিস্তানী নেতাক লৈ অনা হৈছে। গ্ৰেপ্তাৰ হোৱা ছজনকৈ খালিস্তানী নেতাক পাঞ্জাবৰ পৰা বৰ্তমানে ডিব্ৰুগড়লৈ লৈ অনা হৈছে। বিগ ব্ৰেকিং এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ, ডিব্ৰুগড়লৈ অনা হৈছে ছজনকৈ খালিস্তানী নেতাক। ডিব্ৰুগড় বিমানবন্দৰত অৱতৰণ কৰিছে তেওঁলোকক লৈ অনা বিমানখনে। পাঞ্জাবৰ পৰা ডিব্ৰুগড়লৈ অনা হৈছে ছজনকৈ খালিস্তানী নেতাক। শনিবাৰে পাঞ্জাবত গ্ৰেপ্তাৰ হৈছিল খালিস্তানী নেতা অমৃতপাল সিং। বৰ্তমান তেওঁলোকক ডিব্ৰুগড়লৈ লৈ অনা হৈছে। খালিস্তানী নেতা অমৃতপাল সিঙক নিয়া হৈছে, বৰ্তমান অনা হৈছে ডিব্ৰুগড়লৈ। বিগ ব্ৰেকিং এই মুহূৰ্তত, ডাঙৰ খবৰ এই মুহূৰ্তৰ। ডিব্ৰুগড়ৰ মোহনবাড়ী বিমানবন্দৰত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। ছজনকৈ খালিস্তানী নেতাক ডিব্ৰুগড়ৰ পৰা ডিব্ৰুগড়লৈ অনা হৈছে পাঞ্জাবৰ পৰা। কিহৰ বাবে অনা হৈছে এই সন্দৰ্ভত সবিশেষ তথ্য এই মুহূৰ্তলৈকে আৰক্ষী প্ৰশাসন বা সেনাৰ ফালৰ পৰা প্ৰকাশ কৰা হোৱা নাই। কিন্তু এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ, পাঞ্জাবৰ পৰা ডিব্ৰুগড়লৈ অনা হৈছে ছজনকৈ খালিস্তানী নেতাক আৰু অমৃতপাল সিঙক কালি পাঞ্জাবত গ্ৰেপ্তাৰ কৰা হৈছিল। সবিশেষ তথ্যৰ বাবে মই সংযুক্ত হ'ম, ফোনযোগে আছে আমাৰ ডিব্ৰুগড়ৰ সাংবাদিক ধনটি শইকীয়া। ধনটি, মই আপোনাৰ পৰা সবিস্তাৰে জানিব বিচাৰিম, কিহৰ বাবে অনা হৈছে তেওঁলোকক? হয়, এই মুহূৰ্তলৈকে খালিস্তানী নেতা অমিতপাল সিঙৰ যি ছজনীয়া দল, তাক যিহেতু গ্ৰেপ্তাৰ কৰা হৈছিলে আৰু ডিব্ৰুগড় কাৰাগাৰলৈ এই মুহূৰ্তলৈ অনা হৈছে, ডিব্ৰুগড় মোহনবাৰী বিমানবন্দৰৰ যোগে পৰা এই মুহূৰ্তলৈ ডিব্ৰুগড় কাৰাগাৰলৈ আহি পোৱা নাই। বিশেষভাৱে আমি আৰক্ষী প্ৰশাসন বা বিশেষ পুলিচ প্ৰশাসনৰ পৰা সবিশেষ কথাখিনি জানিব বিচাৰিছোঁ, উচ্চ পদস্থ আৰক্ষী বিষয়াসকলৰ পৰা জানিব বিচাৰিছোঁ, কিন্তু তেখেতসকলে এই মুহূৰ্তলৈ কোনো মুখ খোলা নাই বা আমাক জানিবলৈ বা বিশেষ জনাবলৈ তেখেতসকলে চেষ্টা কৰা নাই। হয়, নিৰাপত্তা ব্যৱস্থা এতিয়া ইতিমধ্যে বিমানবন্দৰৰ পৰা তেওঁলোক অৱতৰণ কৰিছে, কলৈ লৈ যোৱা হৈছে তেওঁলোকক? হয়, নিশ্চয় ক'ব লাগিব, ডিব্ৰুগড় বিমানবন্দৰৰ পৰা কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজেৰে ডিব্ৰুগড় মোহনবাৰী বিমানবন্দৰৰ পৰা ডিব্ৰুগড় কাৰাগাৰলৈ এই মুহূৰ্তত আনি থকা হৈছে, কিন্তু এই মুহূৰ্তলৈকে ডিব্ৰুগড় কাৰাগাৰত আহি পোৱা নাই। হয়, আপুনি প্ৰশাসনৰ লগত কথা পাতিছিল নেকি বা শীৰ্ষ পদস্থ আৰক্ষী বিষয়াৰ লগত আপুনি কথা পাতিছিল নেকি? আমি বিশেষভাৱে জানিবলৈ চেষ্টা কৰিছিলোঁ বা যোগাযোগ কৰিছিলোঁ, তেখেতসকলে এই মুহূৰ্তলৈ কোনো মুখ খোলা নাই বা জানিবলৈ আমাক জনাবলৈ কোনো বিচৰা নাই, কিন্তু মোৰ যদি ভুল হোৱা নাই, সম্ভৱতঃ কালি অসমৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙো গৈ ডিব্ৰুগড়ত উপস্থিত হৈছিল, মোৰ যদি ভুল হোৱা নাই। উজনি অসমৰ কেইবাখনো জিলাৰ আৰক্ষী উচ্চপদস্থ বিষয়াসকল বিশেষকৈ এছ পিসকলৰ লগত এখন গুৰুত্বপূৰ্ণ বৈঠক হৈছিলে। তাত যিখন বৈঠক হৈছে তেখেতসকলে আমাক আৰক্ষী যিখন বৈঠক হৈছে বৈঠকত আমাৰ বিশেষ সংবাদ মাধ্যমক তাত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাছিলে আৰু সিহঁতৰ এটা যিসকল বিষয় আছিলে তেখেতসকলে দুয়োগৰাকী আলোচনা কৰাৰ দেখা গৈছিলে। হয় ধনটি, আপুনি সমগ্ৰ ঘটনা প্ৰক্ৰিয়াৰ ওপৰত আপোনাৰ দৃষ্টি ৰাখক, পৰৱৰ্তী সময়ত আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম। এয়া ডিব্ৰুগড়ৰ সাংবাদিক ধনটি শইকীয়া, সবিস্তাৰে জনালে কিহৰ বাবে অনা হৈছে। এই মুহূৰ্তলৈকে প্ৰকাশ কৰা হোৱা নাই, কিন্তু এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ, কালি গ্ৰেপ্তাৰ কৰা খালিস্তানী নেতাক, পাঞ্জাবত গ্ৰেপ্তাৰ কৰা খালিস্তানী নেতাক এতিয়া লৈ অনা হৈছে ডিব্ৰুগড়লৈ। ডিব্ৰুগড় মোহনবাৰী বিমানবন্দৰৰ পৰা কাৰাগাৰলৈ লৈ যোৱা হৈছে, ডিব্ৰুগড়ৰ কাৰাগাৰলৈ। কিন্তু কিহৰ বাবে তেওঁলোকক লৈ অনা হৈছে সবিস্তাৰে এই মুহূৰ্তত প্ৰকাশ কৰা হোৱা নাই। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ, ছজনকৈ খালিস্তানী নেতাক পাঞ্জাবৰ পৰা ডিব্ৰুগড়লৈ লৈ অনা হৈছে, জেললৈ লৈ যোৱা হৈছে, কিন্তু কিহৰ বাবে তেওঁলোকক অনা হৈছে এই মুহূৰ্তত সবিস্তাৰে কোনো তথ্য প্ৰকাশ কৰা হোৱা নাই। ইয়াৰ কিছু দৃশ্যাংশ আমি আপোনালোকক মোহনবাৰী বিমানবন্দৰৰ দেখুৱাই আছোঁ, য'ত তেওঁলোকক অনা হৈছিল, খালিস্তানী নেতাসকলক লৈ অনা হৈছিল আৰু ডিব্ৰুগড়ৰ কাৰাগাৰলৈ বৰ্তমান প্ৰেৰণ কৰা হৈছিল।